हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल हेल्थ टिप्स इकबाल। पुनः एबार मोर चैनेल स्वागतम जानाइछु। बंधु बान्धवी सकल, आज एटा कफ सिरापर विषय आलोचना करिम। आपनालोके स्क्रीनत धुनियाকৈ देखि आछे मैकबेरी एलएस कफ सिराप। बहुत व्यूअर्से व्यवहार करिছে, बहुत व्यूअर्से निजर सन्तानक शिशु खुवाइছে। कोने कोने खुवाइছে तार रिजल्ट केनेकुवा प्लीज कमेंट बक्सत जनाबो। मैकबेरी एलएस कफ सिराप केनेकुवा धৰণৰ कफ হলে খাব পাৰিব, তাৰ ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানীৰ প্ৰাইস গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅটো চাব। মই সদায় ভাল ভাল কোম্পানীৰ ৰিভিউ দিওঁ আৰু সৎ কথাখিনি লৈ আহোঁ। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়াল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, मैकबेरी एलएस कफ सिराप बहुत पुरानी कोम्पानी, ভাল कोम्पानी मैकलॉयड्स कोम्पानी बनाइছে আৰু এটা বটলত 100 ml আছে। তাৰ মূল্য হল 99 টকা 75 পইচা। मैकबेरी एलएस সুগার ফ্রি হয়। 2 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে খাব পাৰিব। স্ট্ৰবেৰী ফ্লেভাৰ দিয়া হৈছে আৰু मैकबेरी एलएस कफ सिराপত লিভোসালবুটামল দিয়া হৈছে, যেটো এস্থেমেটিক কফত দিয়া হয়, অৰ্থাৎ হাঁপানীত দিয়া হয়। এমব্ৰক্সল হাইড্ৰক্লোৰাইড আৰু বুপিনচিন যি কাহ উলোৱাত সহায় কৰে, কাহ গলাই দিয়ে। যিসকল ব্যক্তিৰ কিবা কাৰণত ঠাণ্ডাৰ কাৰণে হওক, ডাষ্টত যোৱাৰ কাৰণে হওক, বা ধুলাবালিত থকাৰ কাৰণে হওক, বা গৰমৰ কাৰণে হওক, বা বিড়ি সিগাৰেট খোৱাৰ ফলত কেতিয়াবা কাহ হৈ গৈছে, কাহটো নোলায়, ডিঙিত কাহ লাগি গৈছে তেনেকুৱা লাগে, কেতিয়াবা 2-3 বাৰ কাহি দিয়াৰ লগে কাহ অকমান ওলায়, বিজলুৱা পদাৰ্থৰ নিচিনা আৰু ডাঙৰ ডাঙৰ শব্দ কৰে, তেনেকুৱা কন্ডিশনত मैकबेरी एलएस कफ सिराप খাব পাৰিব। যিসকল ব্যক্তিৰ কাহ হৈছে, লগতে উশাহ লওঁতে কষ্ট হয়, যেটো এস্থেমেটিক কফ, আৰু এনেকুৱা লাগে বুকুৰ পৰা শব্দ কৰে, ডিঙিত শব্দ কৰে, যিবিলাক হুজিন সাউন্ড বুলি কোৱা হয়, তেনেকুৱা কন্ডিশন থকা ব্যক্তিসকলেও मैकबेरी एलएस कफ सिराप খাব পাৰিব। শিশুবিলাকৰ সাধাৰণতে ঠাণ্ডাৰ সময়ত সিজনত কেতিয়াবা এস্থেমেটিক কফ হয়, অর্থাৎ উশাহ লওঁতে কষ্ট হয় আৰু ডিঙিত সাউন্ড কৰি থাকে, কাহটো নোলায়, নাকেৰে কেতিয়াবা পানী ওলায়, নাক কেতিয়াবা জাম হৈ যায়। তেনেকুৱা কন্ডিশনতো শিশুক मैकबेरी एलएस कफ सिराप খুৱাব পাৰিব। मैकबेरी एलएस कफ सिराप 2 বছৰৰ পৰা 5 বছৰলৈকে 2.5 ml কৈ ডেইলি 3 বাৰ, 6 বছৰৰ পৰা 11 বছৰলৈকে 5 ml কৈ 2 বাৰ বা 3 বাৰ, আৰু 12 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে 5 ml পৰা 10 ml লৈকে 2 বাৰ বা 3 বাৰ খুৱাব পাৰিব। मैकबेरी एलएस বয়স অনুপাতে, ওজন অনুপাতে আৰু বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি কেতিয়াবা চিকিৎসকে ডোজটো সালসলনি কৰিব পাৰে, বা কিমান দিন খাব লাগিব, 5 দিন নে 7 দিন নে 10 দিন চিকিৎসকে নিৰ্ধাৰণ কৰিব। मैकबेरी एलएस খোৱাৰ পিছত কেতিয়াবা অশান্তিৰ ভাৱ কৰিব পাৰে, উটবিলাক শুকাই যাব পাৰে, পানীৰ পিয়া বেছি লাগিব পাৰে, দুৰ্বল অনুভৱ হ'ব পাৰে, কেতিয়াবা শৰীৰত এলাৰ্জিও হ'ব পাৰে, খজুৱতি হ'ব পাৰে, বা বেলেগ কোনো অসুবিধা পালে मैकबेरी एलएस कफ सिराप খোৱা বন্ধ কৰি এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। मैकबेरी एलएस सिराप খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খাব, আৰু শিশুক খোৱালে চিকিৎসকৰ পৰামৰ্শ কৰি খুৱাব, নিজে নিজে কেতিয়াও নোখোৱাব। मैकबेरी एलएस कफ सिरापर रिव्यू এইখিনি। আশা কৰো আপোনালোকৰ ভাল লাগিছে। যদি মোৰ ভিডিও ভাল লাগে প্লিজ লাইক কৰিব, কমেন্ট কৰিব আৰু বন্ধু বান্ধৱ সকললৈ শেয়াৰ কৰিব। আজিৰ ভিডিও ইমানেই। সকলো ভালে থাকক, ধন্যবাদ।